নৈপৰীয়া ৰাইজৰ সমস্যাৰ অন্ত নাই এইবাৰ তেওঁলোকৰ গৰাখহনীয়া সমস্যা গহপুৰৰ ৰাউণ্ডমুখত নৈপৰীয়া যিহেতু ৰাইজ তেওঁলোকে প্ৰতিটো মুহূৰ্তত গৰা খহনীয়াৰ সৈতে যুঁজি যুঁজি জীয়াই থাকিবলগীয়া হয় এইখন ব্ৰহ্মপুত্ৰ নৈ আৰু দিনক দিনে গৰা খহনীয়াৰ প্ৰকোপ বৃদ্ধি পাইছে যাৰ ফলত যথেষ্ট চিন্তিত আৰু শংকিত হৈ পৰিছে স্থানীয় ৰাইজ আৰু মাত্ৰ তিনিশ বা চাৰিশ মিটাৰ দূৰত্বহে বাকী আৰু সেইকণ খহাই নিলে আচলতে বৃহৎ এটি অঞ্চল নিশ্চিহ্ন হৈ যাব এই ৰাউণ্ডমুখ অঞ্চলৰ পৰা যাৰ বাবে এতিয়া যথেষ্ট তেওঁলোকৰ চিন্তাত তেওঁলোক পাৰ নোপোৱা হৈছে আপোনাৰ ওচৰলৈ আহিছোঁ দেখিছোঁ ৰাউনমুখ এটা বৃহৎ অঞ্চল চপৰা চপৰে গৰা খহিয়ে আছে দৈনিক গতিকে কেনেকুৱা মনত ভয় আৰু শংকা লৈ আপোনালোকে ইয়াত থাকিবলগীয়া হৈছে আচলতে মিচিং মানুহ মিচিং জনগোষ্ঠী বুলি ক'লেতো আমাৰ বানপানী সমস্যা আৰু গৰা কণীয়া সমস্যাটো প্ৰধান সমস্যা আৰু এই সমস্যাৰ মাজতে আমি জীয়াই থাকিব লাগে আৰু আমাক যিটো যিকোনো চৰকাৰে প্ৰতি বছৰে প্ৰতি যুগ যুগ ধৰি আমাক প্ৰতাৰণা কৰি আহিছে প্ৰতিশ্ৰুতি কিন্তু প্ৰতিশ্ৰুতি দি থাকে প্ৰতিশ্ৰুতি প্রতিশ্ৰুতিয়ে হৈ থাকে কিন্তু আমাক মানে কি হয় কি লেহেমীয়া চকু মানে কি আৰু দ্বিতীয় শ্ৰেণীৰ তৃতীয় শ্ৰেণীৰ মানুহ হিচাপে আমাক ব্যৱহাৰ কৰি আছে আমি বানপানীৰ সময়ত কিমান যুদ্ধ কৰি ইয়াত জীয়াই থাকিব লগা হয় আৰু পশুধন কৃষিভূমি চব আমাৰ ব্ৰহ্মপুত্ৰই কঢ়াই নিলে দেখিছোঁ বিশ্ব কৃষিভূমি আপোনালোকৰ লোকচান কৰিছে কৃষিভূমি ক'লে কৃষিভূমিটো চব খেতি মাটিহে শেষ হৈ গ'ল আৰু ইয়াত পশুধন কিনি পশুধন খেতি বাতি এইখিনি চব আপোনাৰ ব্ৰহ্মপুত্ৰই কঢ়াই নিলে আৰু দৈনিক কঁহি আছেনে এতিয়া দৈনিক কঁহিয়েই আছে আৰু ইয়াৰ কোনো কিবা কমা নাই আমি কোনো ধৰণৰ ব্যৱস্থাই গ্ৰহণ কৰা নাই জীৱ ব্যটাও দেখা নাই আমি ইয়াত ইয়াত জিঅ' বিগ জিঅ' বেগ আনকি ভাত উদালো লগা লগোৱা নাই চৰকাৰে আৰু এইখিনি কাম বিভাগীয় কৰ্তৃপক্ষই কৰিব লাগে আৰু অসম চৰকাৰ অসম চৰকাৰৰ বান নিয়ন্ত্ৰণ বিভাগে উন্নয়ন কৰিছোঁ কৰিছোঁ কৈ থাকে গহপুৰৰ জনপ্ৰতিনিধিগৰাকীয়ে হওক আমি মিচিং ৰাইজৰ সমস্যা সমাধান কৰিছোঁ বুলি কৈ তেওঁ আচলতে ইয়াত এই সিহঁতে যিটো হৈছে আপোনাৰ বহুত উন্নয়ন কৰিছে বুলি ক'লে আপোনাৰ কি এই ৰাউনমুখ অঞ্চলত বা এই দক্ষিণা অঞ্চলৰ গৰা গৰা কহনীয়া বা যিকোনো বান সাপানী সমস্যাৰ সমাধানৰ কাৰণে একোৱেই কাম কৰা নাই দেখিছোঁ গাঁওখনতো নিচিনা হৈ যাব আৰু দুশ তিনিশ মিটাৰ বাকী আছে আৰু প্ৰায় দুশ মিটাৰ আছে দুশ মিটাৰ হয়তো এই বছৰো এই গাঁওখন নিশ্চিন্ হৈ যাব পাৰে সেইটোৱে এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন হৈ পৰিছে গাঁওখন কিন্তু নিশ্চিন্ন হৈ যাব পাৰে কেনেকুৱা সংক্ৰামনত হয় হয় এই সংখ্যা মানে আপোনালোকে দেখিছে আমাৰ অসম চৰকাৰে বান নিয়ন্ত্ৰণৰ ক্ষেত্ৰত যদি আজি পাঁচ বছৰে গুৰুত্ব দিয়া হ'লে আমাৰ কলিয়াপানীৰ পৰা বৰ তামুলিলে বাহিৰা অঞ্চলৰ চাপৰি অঞ্চলৰ যিমান জেগা আছে এইখিনি জেগা এতিয়া আগৰ জেগা নাই চব কঢ়ি লৈ গ'ল এতিয়া ছয় সাতকণমান গাঁও আমাৰ ইপাৰে আছে চৌগুৰি গছপুৰীয় এতিয়া বিশেষকৈ গুৰুত্বপূৰ্ণ কথাটো হৈছে যে আপোনালোকৰ গাঁওখনৰ বেছিদিন নাথাকিব যি দেখিছোঁ হয় এতিয়া আমাৰ গাঁওখন আপোনালোকে দেখা পাইছে দুশ মিটাৰ আঁতৰ নাই এতিয়া ইয়াৰ পৰা এইখিনিলৈ গড় এতিয়া গৰাখহনীয়া এৰিয়াৰ মানুহেও জানে গৰাখহনীয়াক এই হেৰিটো মানে সময় কিমান প্ৰয়োজন হয় দুশ কিলোমিটাৰ বা দুশ মিটাৰ যদি গৰা কঢ়িব লয় খুব বেছি বেছি আধা ঘণ্টা ৰাতিৰ ভিতৰত যদি বতাহ জোৰকৈ বলে মাটি কঢ়াই লৈ যায় নিশ্চয় যথেষ্ট এতিয়া তেওঁলোক চিন্তিত হৈ থাকিবলগীয়া হৈছে কাৰণ দুশৰ পৰা তিনিশ মিটাৰ দূৰত্বৰ ৰাউণ্ডমুখ গাঁওখন আৰু ব্ৰহ্মপুত্ৰৰ ব্যাপক গৰাখহনীয়া দিনে দিনে বৃদ্ধি পাই আছে জলসম্পদ বিভাগ ব্যাগোম এটা জলসম্পদ বিভাগ আছে কোনো ধৰণৰ কাণ সাৰ নাই আমি আহি দেখিছোঁ গৰা খহি আছে কোনো এটা ব্যৱস্থা কৰা নাই গৰা খহনীয়া ৰোধৰ নামত আৰু যি গহপুৰ সমষ্টিৰ জনপ্ৰতিনিধিগৰাকী আছে বিধায়ক তেওঁ আহে প্ৰতিশ্ৰুতি দিয়ে কিন্তু সেই প্ৰতিশ্ৰুতি প্ৰতিশ্ৰুতি হৈ ৰৈ যায় গতিকে স্থানীয় ৰাইজে এতিয়া দাবী জনাইছে যে অতি সোনকালে এই অঞ্চলত ৰাউনমুখ অঞ্চলত ৰাইজ বাচিবৰ বাবে আচলতে কিবা এটা ব্যৱস্থা কৰি দিব লাগে পাছত তেওঁলোকে দীৰ্ঘম্যাদী আঁচনিৰ জৰিয়তে কিন্তু স্থায়ী সমাধান কৰিব কিন্তু এতিয়া সদ্যহতে যথেষ্ট গৰাক খহিয়েই আছে যাৰ ফলত এতিয়া পৰিত্ৰাণ বিচাৰিছে আৰু শেষ ভৰসা কৰিছে জলসম্পদ বিভাগৰ ওপৰত গহপুৰৰ বিধায়ক জনপ্ৰতিনিধিগৰাকীৰ ওপৰত গতিকে তেওঁলোকে চকু পৰেন নাই এইবিলাক অঞ্চলত সেই এতিয়া ডাঙৰ প্ৰশ্ন হৈ পৰিছে